গতিকে কণ্টেম্পৰৰী সময় বুলিলে কণ্টেম্পৰৰী টাইম বুলিলে আমি কি বুজি পাওঁ? খুব সহজতে যেতিয়া আমি সাহিত্য সমালোচনা এটা সময় আছিল যেতিয়া আমি হিষ্ট্ৰি অফ লিটাৰেচাৰ পঢ়ো, তাত ডিকেডবিলাকৰ কথা নাথাকে, থাৰ্টিনছ ফৰ্টিনছ ফিফটিনছ ছিক্সটিনছ একো নাছিল। আচলতে শতকবিলাকৰ কথা থাকে, দশকবিলাকৰ কথা নাথাকিছে। ইতিহাস পঢ়িলে তাত আমি নাপাওঁ এই দশকৰ কথা, যে ফৰ্টিছত এমুঠি গৈছে ফিফটিছত, কিন্তু এতিয়া আমি দশকৰ কথা পাওঁ, বিশেষকৈ সাহিত্যৰ সমালোচনা। একৈশ শতিকাৰ প্ৰথম দশকৰ, একৈশ শতিকাৰ দ্বিতীয় দশক বুলিও আমি কম আৰু। এই যে আমাৰ প্ৰকল্পতে এই ঠাইখন কৰিছে পৰ্বান্তৰৰ পদ্ম, এটা সময় আহিব আমি কম যে একৈশ শতিকাৰ দ্বিতীয় দশকৰ কবিতাৰ এটা থূলমূল পৰিচয় বুলি আমি কিবা লিখিম, তাতে এই বস্তুবোৰ সোমাই যাব। এজন কৃতিকে ডেমেলিয়াকে কথা এষাৰ কৈছিল, এই যে দশকৰ কথাটো কোৱা হয় কাৰণ সাহিত্য বহু সংখ্যক সাহিত্যিকৰ তাৰ ভিতৰত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে। আমি একবিংশ শতাব্দীৰ প্ৰথমটো দশকৰ যিমানসকল সাহিত্যিকৰ নাম যদি কওঁ দশক হিচাপে বঢ়াই দিওঁ, যদি আমি বিংশ শতাব্দীৰ সাহিত্যৰ কথা কওঁ কিমান সাহিত্যিকক আমি তাত অন্তৰ্ভুক্ত কৰিব পাৰিম, কিন্তু যদি কওঁ যে বিংশ শতাব্দীৰ শেষ দশকটো বুলি ক'লে আমি গোটেই বিংশ শতাব্দীটোত ইতিহাস সাহিত্য ইতিহাসত যিমানখিনি সাহিত্যিকৰ নাম অন্তৰ্ভুক্ত কৰিম, শেষৰ দশকটো বুলি কওঁতে তাতকৈ বেছি সংখ্যক সাহিত্যিকৰ নামটো অন্তৰ্ভুক্ত কৰিব পাৰিম। সেইটো আচলতে নিজৰ নিজৰ স্বাৰ্থতে কৰে বুলি কোৱা হয়, কাৰণ গুণামটো থাকিব, এই দ্বিতীয় দশক নহয়, প্ৰথম দশক নহয়, বিংশ শতাব্দীৰ শেষ দশকটো বুলি ক'লে মোৰ নামটোও থাকিব, কাৰণ যোৱা দুটা দশকত একোৱেই লিখা নাই। এইটো ক্ষেত্ৰত মোতকৈ বয়স কনিষ্ঠ হ'লেও এজন মোৰ আদৰ্শ ৰোল মডেল আছে মোৰ সন্মুখত, গতিকে সেইবিলাক মই এতিয়া সাধাৰণতে মানে কি হয়, যিমানেই এই দশক হিচাপে কৰা কোৱা হয় তেতিয়া আমাৰ সাধাৰণতে শুৱনি হিচাপটো বেছি হৈ আহে। আমি এতিয়া যেতিয়া কওঁ যে এতিয়াও ব্যৱহাৰ কৰোঁ আশী দশকৰ কবিতা, নব্বৈ দশকৰ কবিতা, কিন্তু আমি পাহৰিয়ে যাওঁ যে অন্য এটা শতকত আমি সোমাম, নব্বৈ দশক আশী দশক বুলি কওঁ। সেইবিলাকৰ কাৰণে আমি সমকালীন বা সাম্প্ৰতিক সময় বুলি ক'লে তাৰ ব্যাখ্যাটো অতি অসুবিধাজনক। এই অলপ আগতে চন্দনে কৈয়ে গ'ল, যিবোৰ পশ্চিমত যিবোৰ তত্ত্ব ইতিমধ্যে শুকাই নোহোৱা হৈ গ'ল, সেই তত্ত্ববোৰকে আমি ইয়াত আনি পানী দুনি দিয়ে অকণমান জীয়া, মই নিজৰে এটা অভিজ্ঞতা কওঁ। 1994 চনত মই অকণমান উত্তৰ আধুনিক
সাহিত্য সম্পর্কে অধ্যয়ন করেছিল, তার বিভিন্ন সেমিনার করছিল। মোক সেই কারণে ডক্টর হীরেন গোহাঁই স্যারে তেখেতর আত্মজীবনী খন্ডত কৈছে, মোৰ বন্ধু হলেও প্রভাত বৰাই কেতিয়াবা উত্তর আধুনিকতাত নিজের ঠিকনা হেরুয়াই পেলায়। অর্থাৎ মোক নীলমণি ফুকনে কৈছিল যে তোমাক বহুতে ই পোষ্টমডার্নিজমৰ মতাৰী বুলি ভাবে। মই চোৰানে পঠি গৈছে এই কিতাপখন আর্চিয়ারি অর্থাৎ কিতাপ পোষ্টমডার্ন যে নাম, এই কিতাপখন প্রথম প্রকাশ পাইছিল 1983 চন। এইখন কৈছে আজিকালি মই যে অসমত পোষ্টমডার্ন যুগৰ কথা কৈছো কথাটো কবলৈ লাজেই লাগে। এইটো 1983 চনত প্রকাশ পোৱা, তাৰ আগতে এইবোৰ কিছুমান এছে ওলাই গৈছে। তেতিয়া কৈছে পোষ্টমডার্ন যুগৰ কথা মই যে অসমত হেৰি কৰিছিলো সেই কথাটো কবলৈ মই এতিয়া লাজেই লাগে। অর্থাৎ পশ্চিমবঙ্গ ইতিমধ্যে নোহোৱাই হল, কিন্তু আমি এখন আমি জানো, বিশেষকৈ ডিব্রুগড়ের যখন অধিবাস তেওঁলোকে ভালকেই জানে অসমীয়া মানুহে নতুন গাড়ি লওয়া বুলিলে এই বাগানের সাহাবে গাড়ি এখন নতুনকে রং চলি লয়, এখনই অসমীয়া মানুষের নতুন গাড়ি এম্বেসেডরখন উন্নত। এই যেতিয়া 1995 মানৰ পৰা যেতিয়া এই মারুতি এইখান যেগুলো আহিলে আর ব্যাংকে লোন দিয়া হল, তেতিয়াই অসমীয়া মানুষের প্রকৃত অর্থত নতুন গাড়ি কিনেছে। একদরে পশ্চিম জেলা সাহিত্যর তত্ত্ব সেইবিল আমার অসমীয়া মানুষ পরিচিত হতে অন্তত তারপরা 50-60 বছর পিছতে খবরটো পাই যে পশ্চিমত এই কথাটো হৈ আছে, এনেকুৱা ধৰণৰ নতুন তত্ত্ব হৈ আছে। কাৰণ অসমীয়া সাহিত্যত আমি যেতিয়া কওঁ যে আধুনিকতা কবিতাত, আধুনিকতা বুলিলে কবিতাৰ কথাই জানো, এই কবিতা অসমীয়া সাহিত্যত আহিছিলে যোৱা দশকটোৰ চতুর্থ শতিকাত প্রথম জান নিজানকে আহিছিলে। তারপর রামধেনু যুগতে অসমীয়া মানুষ গম পালে যে আধুনিক কবিতা বলে বস্তু একটা আছে বলে গম পাওয়া আসছিল। অথচ এলিয়টর ডাং ওয়েস্টল্যান্ডখন আজি 99 বছর হল, 1922 চনত দুখন প্রখ্যাত গ্রন্থ প্রকাশিত হয়েছিল, জেমস জয়েসের ইউলিসিস এন্ড এলিয়টের ডাং ওয়েস্টল্যান্ড। এলিয়টের ওয়েস্টল্যান্ডখন অসমীয়াতে প্রথম অনুবাদ হল, তেতিয়া অনুবাদ হওয়ার বেশি দিন হওয়া নাই, অজিত বড়ুয়া অনুবাদ করলে এই যোৱা শতিকা, অজিত বৰুৱাই শতিকা নকৈছে শতক, শতিকাটো বৰ মৰমত মানে লতা লতিকা, লতা লতিকা চিগাৰ চিগাৰ চিগাৰটো বেছি মৰম বা চিগাৰটো এনেকৈ তেওঁ সেইকাৰণে শতিকা নকৈছিলে শতক। আৰু অজিত বৰুৱাৰ লগত মোৰ সান্নিধ্য থকাৰ কাৰণে মোৰ শতক শব্দটোৱে আহে। তেওঁ সেই সেইখন অনুবাদ কৰিছিল 98 চনত। তাৰপিছত দিলীপ বৰুৱাই কৰিলে, কিন্তু অৱশ্যে তাৰ আগতেই মই কালিও কৈছো যে অসমীয়া সাহিত্যলৈ এলিয়ট আহিছিল, কিন্তু একেবাৰে সম্পূৰ্ণ অসমীয়া ভাষাটোৰ মাজত সেইটো ট্ৰান্সক্ৰিপ্ট দিলো এই নবকান্ত বৰুৱাৰ কবিতা। মই সেই কবিতাটো উদাহৰণ দি ভালো লাগে যে মৰা চহৰৰ ভগাবন্দৰ প্ৰাণ গংগাৰ জোৱাৰে এদিন গোটাই লৈ যাওক, এই অভিশাপ কিয় দিছা কবিৰ,
আমাৰ ইয়াত ইংৰাজী সাহিত্যৰ যদি ছাত্ৰ আছে তেওঁলোকে মনত পৰিব যে এপ্ৰিল ইজ এ কুৱেল স্মল ৰিডিং লাইলেক্স আউট অফ ডেট মৰা চহৰৰ ভগা বন্ধৰ ডেট মৰা চহৰ প্ৰাণ গংগাৰ জোৱাৰে আজি পুতাই লৈ যাওক ব্ৰিডিং লাইলেক্স আউট অফ ডেট মৰা চহৰ মৰা চহৰ আৰু তাত কওক এই কবিতাতে এইটো যে যিটো আমাৰ কোৱনি আৰু বাসনাৰ যিটো সম্পৰ্ক ঘটে আছে সেইটো তেওঁৰ কবিতাটো আমি পাইছিলোঁ আৰু সেইটো হৈছে কাৰণ আমি জানো এই যে বাসনা বুলি ডিজায়াৰটো সেই ডিজায়াৰটো ক'ৰ পৰা আহে memory because you know we exist in our memory whenever we exit from our memory Alzheimer's you know memory to go bahir jodi ami jab Alzheimer's bol ko laga kin he Alzheimer's ko bol duniya ka to le point of vision naam tu mor bol laga na জাৰ্নেলখন এই সময়ত অষ্ট্ৰেলিয়াৰ প্ৰাইম মিনিষ্টাৰ আছিলে তেওঁৰ পৰিবাৰৰ যেতিয়া নিজে গম পাল যে এলজেমাছ আৰম্ভ হৈছে তেওঁ মানে অট'বায়'গ্ৰাফি আৰম্ভ কৰিছিলে যে কৰোঁতে সেইখন সম্পূৰ্ণ কৰিবলৈ সেইখন যি আগত সম্পূৰ্ণ কৰিবলৈ সেইখন মই পঢ়ি পেলাই দেখিলোঁ যে হয় যে আৰু সেইখন আমি চাওঁ এলজেমাছৰ ওপৰত কিতাপ বুলি কোৱা নাই এই হেৰিয়ে সেই কিতাপখনৰ ওপৰত সুশান গ্ৰীণফিল্ডৰ ওপৰত ধুনীয়াকৈ লিখিছে সুশান গ্ৰীণফিল্ড যে ইউ এণ্ড মি মই কালি কৈছিলোঁ যে অস্কাৰ ৱাইল্ডৰ কথাষাৰ প্ৰথম মতেই দি আছে যে মষ্ট অফ দ্য পিপুল আৰ আধাৰ পিপুল মষ্ট অফ দ্য পিপুল আৰ আধাৰ পিপুল দে লিভ দ্য লাইফ অফ লাইফ অফ আদাৰ্ছ অস্কাৰ ৱাইল্ডে কৈছিলে সেই গ্ৰীণফিল্ডৰ কিতাপখনত এই কিতাপখনৰ এটা আলোচনা আছে সেই কিতাপখন পঢ়িয়ে মই এই কিতাপখন নানিলোঁ আচলতে কিতাপখন আৰু অন্য কাৰণে নহয় মই পঢ়ি পেলাই নিজকে সাৱধান কৰিবলৈ এলজেমাছ নহ'বৰ কাৰণে সাধাৰণতে যিবোৰ মানুহে এইবিলাক কাম নকৰে সেইবিলাক মানুহে এলজেমাছ হয় তেনেকুৱা কাম কৰি থকা মানুহবোৰ দেখিলোঁ সেইকাৰণে নিশ্চিন্ত বহুত কাম কৰা মানুহৰ এলজেমাছ কাৰণ কৈছে কিতাপ পঢ়ি থাকিলেও নকয় অজিত বোলে সাংঘাতিক কিতাপ পঢ়িছিলে তাৰপিছত অজিত বোলে এলজেমাছ আৰু গতিকে কোনেও ক'ব নোৱাৰে এলজেমাছ নহ'ব বুলি মোৰ এইটো অভ্যাসেই এই যে আমাৰ ৱাল্টাৰ বেনিয়ামিনৰ এই ইলুমিনেশ্যনৰ ষ্টৰী টেলিঙৰ বুলি এটা আছে এই ষ্টৰী টেলিং যে আজিকালি মানুহে সাধুকথা কাহিনী নকয় কাৰণ মানুহবিলাকৰ পৰিব্ৰাজনটো কমি আহিলে সাধু ছবি জানো সাধু কিয় কৰে সাধুসকলে ঘূৰি ঘূৰি যিবোৰ কথা লৈ আনি পেলাই আমাক কৈছে সেইবোৰে সাধু কথা সেইটোৰ কাৰণে ষ্টৰী টেলিং সেইটো নোহোৱা হৈ গ'ল আৰু উপন্যাসটো হৈছে ষ্টৰী টেলিঙৰ শেহতীয়া ফৰ্ম সেই উপন্যাসৰ সম্পৰ্কে আমাৰ নাইপুৰহঁতে কৈছিল যে উপন্যাস আৰু নাথাকিব তেওঁলোকে ক'লেই হ'ল যে উপন্যাস নাথাকিব বুলি যোৱা বিশ বছৰ হিচাপটো হিচাপ নবেল প্ৰাইজত কেইজন কবিয়ে পাইছে গোটেই উপন্যাসে পাইছে নবেল প্ৰাইজ গোটেই সেইখিনি কোৱা হৈছে নভেলিষ্ট গোটেই নাইপুৰহঁতে ক'লেও ৰুচ দিয়ে আমাৰ ৰুচিয়ে তাৰ ওপৰত লিখিছিলোঁ যে এইবোৰ নাইপুৰে নাইপুৰো অৰিজিনেল ইণ্ডিয়ান হৈছিল হেৰি থকা কিউবত থকা ন এই তেওঁ সম্পৰ্কে আমাৰ ৰুচিয়েও ইয়াত নহয় ৰুচিয়ে কিন্তু ক'লে এইটো কথা নহয় যে
a very good storyteller because more Adda Mari Ebu story koi mili all of Bhagpa. Story koi mili Bhagpa. It is a postmodernism now. A hekonot. A gitapan amar. Ingrati hector kunbas. Satro Satri Rodiasa. Satri Muya Kosukan Ingrati hector basically Satri attacked Satro. তেওঁলোকে এই কিতাপখন পঢ়িলে উপকৃত হ'ব পোষ্টমডাৰ্ণিজিমৰ সম্পৰ্কে পোষ্টমডাৰ্ণিজিম কিয় নাথাকে পোষ্টমডাৰ্ণিজিমৰ সম্পৰ্কে কওঁতে আমি জানো পোষ্টমডাৰ্ণিজিম আহিল ক'ৰ পৰা মই কালি কৈছিলো এই যে ডেকাৰ্টৰ যিটো যে উই এক্সিষ্ট বিকজ ইউ থিংক যিটোক আমি কাৰ্টেজিয়ান কথিত বুলি কওঁ আৰু সেইটো কাৰণে তাত যে ফ্ৰেন্স লিটাৰেচাৰত একেবাৰে পৰ্যায় নোখাবলৈ কাৰণ ফ্ৰেন্স লিটাৰেচাৰবিলাক জানো মেইনলি পলিটিক্স প্ৰ'জ লিটাৰেচাৰ ন ফৰ পৱেট্ৰি কিন্তু শেহতীয়াভাৱে অৱশ্যে পৱেট্ৰি আকৌ আহিব কাৰণটো হৈছে যুক্তিৰ ওপৰত যেতিয়া গুৰুত্ব দিয়া হয় তেতিয়াই পৱেট্ৰি এই কথাটো কোৱা হয়ে কৈছিলে ভাৰে কৈছিলে এ ৱমেন লিভছ উইথ হাৰ বডি এ মেন লিভছ উইথ হিজ মাইণ্ড এণ্ড বডি ইজ পোয়েট্রি মাইণ্ড ইজ প্ৰোজ আৰু এই কাৰ্টেজিয়ান কথিতটো হৈছে আমি মাইণ্ডতে আটাইতকৈ গুৰুত্ব দিয়া হয় কারণ আমি যে যুক্তির কথা কোথাও তো কথা স্বাভাবিক যুক্তি যেটা এটা তো রিমেন কবিতা মানে আমার আর্যজিকে নিজে কই গেছে যে দেওয়ার পর শব্দটি যে কবিতা কোয়া হয় এই কবিতা নহয় আর ও যত যেহেতু বুলি লগাই দিবা যেহেতু এটাকে এরো জমিটিত লগোয়া তোমার কবিতা দিব কবিতাত লগোৱাটো কথা না সেইটো কাৰণে মালা মেহতে প্ৰথমতে সেই কৰিলে কৰি পেলাই এই প্ৰতিবাদলৈ আহি তাৰ বিৰুদ্ধে কৰি আৰু তাৰ ফলতে সেই লাহে লাহে যিহেতু ফৰাচী লেংগুৱেজ ফৰাচী ভাষাত কোৱা হয় যে লিৰিক নাই বহুত দিনলে লিৰিক নাছিল এই ৰিচেণ্টলি যেতিয়া প্ৰাইম মিনিষ্টাৰ হৈ আছিলে তেওঁ এজন যাজকহে আছিলে এই 1694 চনৰ বুকুৰ প্ৰথম ফৰাচী ভাষাৰ নতুন অভিধানখন ৰচিত হৈছিল যিটো ফৰাচী একাডেমীয়ে কৈছিল তাৰ সেইটো দায়িত্ব দিছিল মালাবে নামৰ এজন কবি তেওঁৰ কবি আছিল তেওঁ চব এইবিলাক সেই টান শব্দবোৰ গাঁৱৰ শব্দবোৰ বাদ দিলে সাধাৰণতে আমি দেখোঁ যে যেতিয়া মহিম বৰা গল্প কবিলে দেখোঁ ভৱেন হৰিকাৰ গল্প বা আমাৰ বেজপুৰ এই গাঁৱৰ মানুহৰ পৰাই আছে কাৰণ গাঁৱৰ মানুহে ব্যৱহাৰ কৰা শব্দবোৰ অতি ইন্দ্ৰিয় গ্ৰাহ্য তাৰ প্ৰকাশতকৈ বহুত কিন্তু মালাবীয়ে ক'লে যে এইবিলাক মানে শব্দ বাহিৰ কৰিব লাগে আৰু বাহিৰৰ পৰা যিবোৰ শব্দ আহে সেইবোৰ চব বাহিৰ কৰি দিয়ে সেইবোৰ বাহিৰ কৰি দিলে দিয়াৰ ফলত মানুহে যিটো স্বতঃস্ফুটতাটো নোহোৱা হৈ গ'ল আৰু তাৰ ফলতে ফৰাচী ভাষাৰ পৰা লিৰিক নোহোৱা হ'ল সেইকাৰণে ফৰাচী সাহিত্যত ক্ৰোজৰ পৰিসৰ কিন্তু এই মালামেহতে যেতিয়া আহি পেলাই তাৰ বিৰুদ্ধে হেৰি কৰিলে কৰোঁতে অকল কবিতাতে আবদ্ধ নাথাকিলে এই কথাটো আমি মনত ৰাখিব লাগে যে বহুতে কয় যে প্ৰতীকবাদী কবিতাটো বুদ্ধ কিন্তু এলিয়টে নিজে কৈছে এ গুড পোয়েম ক্যান কমিউনিকেট বিকজ ইজ আন্ডারস্টুড কারণ কবিতা হচ্ছে যেটা ভেলেই ভাষা
a hesitation between sound and sense. Sound and sense. Sound and sense. Music of the life. The Kobita to Hompuna music, no, it is but a Pokaku Kobla, go to it, I bit of sound and sense or other hesitation. Malaria question. But the ego happening. I mean, the Jahiko. Could be a Kobita Palahil have closed on the নবুল আমাৰ শব্দটো কোনটো জানে বিকল্প কিন্তু নতুন উপন্যাস এই যেতিয়া ফ্ৰান্সত যিটো নিউ ফিল্ম আৰম্ভ হৈছিল তেতিয়া মতে নবুলিয়ে ৰবিয়ে সম্পৰ্কে মই লিখিছোঁ অজিত বৰুৱাৰ এখন প্ৰেমৰ উপন্যাসত কেনেকৈ অজিত বৰুৱাই এই নবুল ৰমা নবুল ৰমাটো আচলতে এই কাৰ্তিকজন কজিতৰ বিৰুদ্ধে এটা বিদ্ৰোহ কাৰণ তেওঁলোকে বিশ্বাস কৰিছিল যে যিটো ডিষ্ট্ৰিক্ট ৰাজ্য অস্তিত্বই এটা বস্তুৰ প্ৰকৃত অস্তিত্ব তাত এটা অন্তৰ্নিহিত অস্তিত্ব আমি বিচাৰি যোৱাটো ভুল যে ভিজুৱেল এক্সিষ্টেঞ্চ অফ থিং ইজ দ্য হোল অফ ইটছ এক্সিষ্টেঞ্চ সেইটো কিন্তু বৰ সমস্যাজনক যে মানুহকো সেইধৰণে চাব লাগিব এজ এ অবজেক্ট ভিজুৱেল এক্সিষ্টেঞ্চ বিশ্বৰ এক্সিষ্টেঞ্চ সম্পৰ্কে কওঁতে মই এটা অকণমান জোক এটা এজন চৰ্দাৰজী তেওঁ ট্ৰেইনত যাব নোৱাৰে ট্ৰেইনত উঠিলে বা ট্ৰেইনৰ শব্দটো শুনিলে তেওঁ অচেতন হৈ পৰে গতিকে ট্ৰেইনত যাব লাগিব গৈছে প্লেটফৰ্মত বহি আছে তেনেকুৱাতে পালে বুলি আছোঁ তই মোক মই 50 টকা দিছোঁ ট্ৰেইনখন আহিলে মই পৰি যাম তাই মোক তুলি গুচি আহিব তাৰপিছত আহি চাই আছিল যে অঁ গোটেই ট্ৰেইনখন তোলাৰ কাৰণে 50 টকা পাই ক'লে চৰ্দাৰজী এই গুলিটো পাহৰিব পাৰে গতিকে মই অন্ত আৰু এটা ময়ো তুলিলোঁ হয় চৰ্দাৰজী ঠিক আছে তোৰ 50 টকা ট্ৰেইন আহিল আহোঁতে ঝকঝক শব্দটো হতেই চেঞ্চ গ'লেই চেঞ্চ নোহোৱা হ'লেই চৰ্দাৰজী গ'লেই তেতিয়া গুলিটো লহালৈকে চৰ্দাৰজীক নি পেলাই ট্ৰেইনত ভাত দিয়াৰ পিছত নাপিত আহি তাৰ যে চৰ্দাৰজী নাই মই 50 টকা কিনিলোঁতো এইটোতো বৰ ভুল কথা কিবা এটা কৰিলে এই তাই চাই দিলে ঘূৰাই কাৰণ চৰ্দাৰজী অচেতন হৈ আছে ট্ৰেইনখন মুভ কৰাৰ লগে লগে চৰ্দাৰজীয়ে চেঞ্চটো পাইছে পাই পেলাই তলে গৈ মোক ধৰিলে আহিলে এখন আগত দেখে যায় এই গুলিটোকো 50 টকা দিলোঁ নাপিতটোকো 50 টকা দিলোঁ তেওঁতে মোৰ সলনি আন কোনোবা এটাকে তুলি দিলে মোক তুলি দিয়া সলনি আন কোনোবা এটাকে সেইটোৱে যিটো যদি আমি কওঁ যে ভিজুৱেল এক্সিষ্টেঞ্চটোৱে শেষ কথা যদি হয় এই আমি সেইটো দিশৰ পৰা এই চৰ্দাৰজীৰ এই অৱস্থাটো কেনেকৈ আমি প্ৰকাশ কৰিম সেই সমস্যাটো আহি পৰিব মই এই যেতিয়া এই প্ৰথম আৰম্ভ হৈছে অসমত মানে এই উত্তৰ আধুনিকতা তেতিয়া গুৱাহাটীৰ এখন চেমিনাৰ চন্দ্ৰপ্ৰসাদ চলিছিল মই তেতিয়া সেই একেটা কথাই কৈছিলোঁ ধনীৰাম বৰুৱা বুলি ডাক্টৰ ধনীৰাম বৰুৱাই গাহৰি হাৰ্টটো ট্ৰান্সপ্লাণ্ট কৰিছে মানুহে মই তেতিয়া ক'লোঁ ঠিক আছে ধনীৰাম বৰুৱাইটো ঠিকেই কৰি এইখিনিলৈকে ঠিকেই আছে কেনেবাকে যদি গাহৰি ব্ৰেইনটো ট্ৰান্সপ্লাণ্ট কৰিব হেৰি দি দিয়া হ'লে সেইটো কিয় তেতিয়া মই বুলি কওঁতে কাক ভাবিলেহেঁতেন মই কোনজন কৰোঁ মই বুলি কওঁতে তেওঁ নিজকে সেই মানুহজনৰ কথা ক'লেহেঁতেন নাই গাহৰিটোৰ কথা ক'লেহেঁতেন সেইকাৰণে
যে আসলতে উত্তর আধুনিকতা আমার পল ডিম্যানের কথাটো জানে জগবৈদ্য পল ডিম্যান আমি সাধারণত যেতিয়া আমি রোলাবাদ ফুকো দেউতার নাম লগতে পল ডিম্যানের নাম পল ডিম্যানের একে সমসাময়িক ফুকো দেউতাবিলাকৰ সমসাময়িক পল ডিম্যানে কৈছে যে উত্তর আধুনিকতার মূল তত্ত্বটো আধুনিকতার মূল তত্ত্ব একটা পেরোডিয়ে বলে এইটো তার হেই নাই উত্তর আধুনিকতা হৈছে আধুনিকতার তত্ত্বর পেরোডি ই পল ডিম্যানে কৈছে তেওঁ ফুকো দেউতা তেওঁলোকৰ একেলগত এওঁৰ পিছত গৈ পেলাই আমেৰিকাত থিয়েটাৰলৈকে প্ৰথমতে আছিলে ফ্ৰান্সতে তেওঁক এটা মানে ইণ্টাৰভিউত সোধাও হৈছিল এই কথা যে কৈ আছো বিলাক যে ইউৰোপত পঢ়াই কেনেকুৱা লাগিছিলে আৰু ইয়াত আহিব পঢ়াই কেনেকুৱা লাগিছিল বোলে ইউৰোপত পঢ়া পঢ়া বিলাক বিভিন্ন সেই কথাহে পঢ়াবিলাক এই সামাজিকতা সামাজিক দৃষ্টিকোণ ৰাজনৈতিক দৃষ্টি এইবোৰ কথা হেৰি কৰিব লাগে তার প্রফেশনাল কোন সম্পর্ক নাই কিন্তু আমেরিকা অহার পিছন দেখা পালো যে কারণ এইবিলাক কথাবিলাক আর এইটা প্রভাব দেখো পল ডিম্যানে কৈছিল যে কি হবগে আলটিমেটলি হাই মানে সেকেন্ডারি স্কুল টিচার গাড়ি কি কারণ সাহিত্য সৃষ্টির পিছন কোন রাজনৈতিক দর্শন কোন সামাজিক দর্শন সক্রিয় হয়ে আছে এই কথাবোৰ কি কারণে কিন্তু যেতিয়া আমেরিকাত অহার পিছত দেখা গেল যে সেই বস্তু নাই আমেরিকাত সেই বস্তু নাই আর সেই কারণে যদিও পশ্চিমদান এই বস্তুব আরম্ভ হয় কারণ সব বস্তু সাধারণভাবে আরম্ভ হয় ফ্রান্স ফ্রান্সত আরম্ভ হলে তার পিছন কিন্তু দেখা যায় এইবিলাক মানে মিনিংলেস গলিয়াই পেলে এই আর সেইটো গৈ আমেরিকার ইউনিভার্সিটিবিলাক ডেৰিডাষ্ট্ৰাকচাৰৰ কথা জানিয়ে ডেৰিডা আৰম্ভ কৰি কিন্তু ডেৰিডা গৈ পিছত আমেৰিকাত থকা কাৰণে ডেৰিডা থাকিল বাকী যিসকল হেৰি আছিলে ডিকনষ্ট্ৰাকচনিষ্ট তেওঁলোকে মত সলাবলৈ লয় ডেৰিডাই যিমাত্ৰ কিন্তু তেওঁ তাতো সেই ট্ৰুথ ইন পেইণ্টিং নামৰ কিতাপখনত পঢ়িলে দেখিবলৈ তেওঁ তাৰ পৰা অকণমান আঁতৰিছিল ট্ৰুথ ইন পেইণ্টিং কৈছিলোঁ যে এইখন ছবিখন সেইখন থাকিলে চাওঁতে যে প্ৰথমে ছবিখনে এইটো ছবি এখন চাইছোঁ প্ৰেমটো তেখেতে প্ৰেমটো মানে যে যেতিয়া ছবিখন চাওঁ তেতিয়া প্ৰেমটো বোলে ইট ইজ এ পাৰ্ট অফ দ্য ৱাল প্ৰেমটো পাৰ্ট অফ দ্য ৱাল যেতিয়া ছবিখন চাওঁ তেতিয়া মানে দিছ প্ৰেম বিকামছ এ পাৰ্ট অফ দ্য প্ৰেম ছবিখনৰ হেৰি পৰিণত পৰিণত হয় গতিকে আমাৰ দৃষ্টিভঙ্গীর কথা দৃষ্টিভঙ্গীর কথা গতি দেখা গেল যে এই উত্তর আধুনিকতার মূল তত্ত্বটা তো ডেরিডাও আঁতরে আসছিল মই এইবোৰ কথা কৈছোঁ এই কারণে কেতিয়াবা আমার অসমীয়া সাহিত্যটো এইবিলাক সম্পর্কে অসমীয়া ভাষাটো আলোচনা করা হয় এইবোৰ কৈছে ধৰক মাইণ্ডেৰে খেলা কৰা বস্তু কবিতাত আমি উত্তৰ আধুনিকতা নাপাওঁ এছবেৰিয়া অকণমান চেষ্টা কৰিছিল এছবেৰিয়া অলপ চেষ্টা কৰিছিল কিন্তু পিছত তেওঁ তাৰ পৰা আঁতৰি গ'ল যিটো হেৰি কাৰণ এইটো ঠিকেই কাৰণ এইটো কবিতা বুলি কমপ্লিটনেছ আবষ্ট্ৰেকশ্যন নহয় এই যে এইটো উত্তৰ আধুনিকতাৰ মাজতো এইটো যে যিটো মানে ভিজুৱেল এক্সিষ্টেঞ্চ ইজ দ্য হোল এক্সিষ্টেঞ্চ অফ এ অফ এ থিং কিবা এটা বস্তু গোটেই দৃষ্টিগ্ৰাহ্য অস্তিত্বটোৱে তাৰ প্ৰকৃত অস্তিত্ব গতিকে সেইফালৰ পৰা কবিতাত শুনিবলৈ সুবিধাই আছিল কমপ্লিটনেছটো কাৰণ কবিতা হৈছে কংক্ৰিট নট এবষ্ট্ৰেক্ট যেতিয়া এবষ্ট্ৰেক্ট হয় তেতিয়া দেট বিকামছ ক'ল
ever be remembered. It becomes worse. Yaitu ami akhomiya kiko bimutta. Bimutta. Sometimes you may have been given a hand horn that the image of Majid is Navahu, Kang Kobita, and the image of Majid. He had a concrete Soviet community of the Sahara. But the gay concreteness to Mira Asil was modern in Nahi. It took mind or Hela Hoyo, Utro and Nikota. And he learned it. Kobita, no. But he was a তাহলে এজন হারিয়ে গেল পাহৰিছো মানে কিন্তু লাষ্টৰ কথাটো হৈছে ৱাট ইউ কেনট বি দ্য গ'ল অফ ইয়াৰ লাইফ তাকে বস্তু আৰু সেই এছবিৰ যেতিয়া কবিতা পঢ়ো তেতিয়া আমি আছে এইখনতে মই সেইবোৰ গাই দি পেলাই আপোনাক আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ মূৰটো খাবলৈ নিবিচাৰে কাৰণ উত্তৰাধীন লগতে আমাৰ এই মূৰ খাই থৈছিলে তেতিয়া অলপ বয়সতে উত্তৰাধীন দিলে গতিকে এইবিলাক পঢ়ি পেলাই সেইবিলাকৰ সৰু সৰু ল'ৰা ছোৱালী এনে কবিতো মোৰ কাৰণে আমাৰ কাৰণে সৰু ল'ৰা ছোৱালী তেওঁলোকৰ মূৰ নাখাওঁ মই আচলতে মই কৈছোঁ তোমালোকক মই যদিও ইংৰাজী সাহিত্যৰ ছাত্ৰ তাৰে 10% মান মই ইংৰাজী সাহিত্যৰ শিক্ষকো হয় মই আচলতে ইংৰাজী সাহিত্যৰ ছাত্ৰ আছিলোঁ কিন্তু ইংৰাজী সাহিত্যতকৈ অন্য কণ্টিনেণ্টেল লিটাৰেচাৰ মই সাধাৰণতে পঢ়িছিলোঁ ফৰাচী জাৰ্মান স্পানিছ ইত্যাদি মই স্পানিছৰ প্ৰতি বেছি অনুৰক্ত আৰু বিশেষকৈ মই লাটিন আমেৰিকান এই যে ফরাসি সকলে কার্টেজিয়ান কোজিটো পিছত কার্টেজিয়ান কোজিটোর বিরুদ্ধে বিদ্রোহ ইত্যাদি ইত্যাদি মনে করলো এই কার্টেজিয়ান কোজিটো প্রভাব স্পেনিশ স্পেনে পড়া নাছিল আমার ইতিহাস পড়া ছাত্রসকলে জানে স্পেনিশ আমার ফিলিপ দ্য সেকেন্ড আসলতে যদি এলিজাবেথ আহিল তেতিয়া এই এখন মানে বেশি এইবিলাক উত্তর আধুনিক ইত্যাদি কাণ্ড নগদিন কারণ এলিজাবেথও ক্যাথলিক হলেন কারণ প্রোটেস্টান্টিজম তো ফ্রান্সলে গেল কিন্তু যেহেতু এই কাউন্টার ইনফরমেশন স্পেন সেই কারণে আসলে কাউন্টার ইনফরমেশন কাউন্টার এনলাইটেনমেন্ট তেওঁলোকৰ কবিতা চাহ খাইছে নেকি চাহটো মই খাই খাই লওঁ ন এইটো বেয়া কৰি বুলি দিবা দি থোৱা মইতো জমা ৰাখিছোঁ এই কাউণ্টাৰ ইনফৰ্মেশ্যনটো হৈছে কাউণ্টাৰ প্ৰটেষ্টাৰ আৰু তাৰ ফলত কি হৈছে এই যুক্তি চুক্তিৰ ওপৰত বেছি সেই জ্ঞান নিদিলে ন গতিকে সাহিত্যত তেওঁলোকৰ কবিতাত ফেণ্টাচিটো থাকি গ'ল যিটো মানে জাৰ্মানীত হ'লেও উত্তৰ জাৰ্মানী এই সেইবিলাকে তেওঁবোৰে গ্ৰহণ কৰা নাছিল সেইকাৰণে ৰোমেণ্টিচিজিমটো এতিয়াও দেখোঁ যে ফ্ৰান্সত ৰোমেণ্টিচিজিম বুলিলে যেন বহুত দেৰিকৈ আহিছিল ইংলিছতকৈ যদিও ফ্ৰেন্স ৰিভলিউচনৰ কাৰণে ফ্ৰেন্স এই ৰোমেণ্টিচিজিম আহিল বুলি ক'লেও ফ্ৰান্সত দেৰিকৈ আহিল কিন্তু যিখিনি আহিলে মষ্ট অফ দ্য পয়েটস ৰোমেণ্টিক পয়েটস অফ ফ্ৰান্স ডিয়াৰ ফ্ৰম চাউথ অফ ফ্ৰান্স ভিক্টর ইগোকে আরম্ভ করে টিকি সব প্রাংশ কারণটা হয়েছে এই ডাব্লিউডাব্লিউএফ যে ইতালির পর এই ভূমধ্য সাগর পায়ে পায়ে স্পেনলোকে বিয়পি করছিল তার ফলতে তেওঁলোকের সেইটা স্পেনিশ এইটো রোমান্টিক আর ক্যাথলিক
ভগবান বস্তুটো এটা মানে হেৰি নহয় ন ভৌতিক মানে ফিজিকেল হেৰি এটা নহয় নহয় ফেণ্টাচিটো গতিকে ভগৱানৰ ওপৰত ইমান বেছি বিশ্বাস অৱশ্যে মই কোৱা নাই প্ৰতিষ্ঠানটি যিমানে তালাম কিন্তু এই যাজকসকলৰ প্ৰভাৱটো কমিব যাজকসকলে যিবোৰ মন্ত্ৰ চন্ত্ৰ গাই পেলাই ভগৱানৰ হেৰিটো অস্তিত্বটো প্ৰমাণ কৰি আছিলে সেইবিলাক নোহোৱা আৰু স্পেইনতো স্পেইনত এই প্ৰতিষ্ঠানসকলে নোহোৱা কৰিছিল এতিয়া মই কথাটো কৈছোঁ কি স্পেইনত আপুনি আমাৰ ছাত্ৰসকলে ছাত্ৰীসকলে জানে এই যে বাইডেন যে এবাৰ প্ৰেচিডেণ্ট হ'ল তেওঁ আমেৰিকাৰ দ্বিতীয়জন কেথলিক প্ৰেচিডেণ্ট প্ৰথমজন কেনেডি আছিল তেওঁ গোটেই উত্তৰ আমেৰিকাত প্ৰতিষ্ঠান দক্ষিণ আমেৰিকাত অৰ্থাৎ যিখিনি স্পেইনৰ কলনি হৈছিল পৰ্তুগালৰ কলনি হৈছিল তাত কিন্তু কেথলিকবিলাক প্ৰভাৱ উত্তৰ আমেৰিকাৰ লিটাৰেচাৰ ওপৰত নাই উত্তৰ আমেৰিকাৰ লিটাৰেচাৰ প্ৰভাৱ দক্ষিণ আমেৰিকাৰ লিটাৰেচাৰ ওপৰত নাই তোমালোকে শুনিবাচোন কেতিয়াবা এই স্পেনিছ মিউজিক এই ল'ৰাবোৰে যেতিয়া কোনো কেতিয়াবা আমাৰ ৰাস্তাৰ চাৰিআলি কৰি আমাৰ ল'ৰাবিলাকে যেতিয়া ধুনীয়াই বিহু গাই যায় এই স্কুলবিলাকে যেন তেওঁলোকে গাই থকা যেন লাগে সেই যুদ্ধিটো তেওঁলোকৰ হেৰি উদ্ভাৱনখিনি এটা সেইটো আৰু অন্যহাতে এই আৰ্জেণ্টিনাত এই ব্ৰিটিছকেইটা গৈছিলে ফকলেণ্ডৰ কথা জানে নাজানে ফকলেণ্ডৰ বহুত পিছতে অহা ন ফকলেণ্ডৰ যুদ্ধ ফকলেণ্ডৰ যুদ্ধখন বহুত পিছত অহা এই মাৰাডোনা নামটো চবেই জানাইতো এই মাৰাডোনাই যে গ'ল এটা দিছে ইংলেণ্ডৰ খাতে এই হাতেৰে দি দিলে হাতেৰে দি দিলে সেইটো সেইদৰে জিকি গ'ল কাৰণ সেই তাৰ ফকলেণ্ডৰ যুদ্ধখন হৈছিল য'ত মানে আৰ্জেণ্টিনা হাৰিছিল আৰ্জেণ্টিনা বুলি কৈছোঁ সাধাৰণতে যিহেতু স্পেনিছক এই চুচান কৰা হয় আৰ্জেণ্টিনা আমাৰ অকণমান স্পেনিছবোৰ ভুলকৈ উচ্চাৰণ কৰা হয় মই কৈছোঁ যে পাঁচটো যায় যিহেতু পাঁচ হয় মাৰ্কেজ নহয় মাৰ্কেজ হয় এই সেই ফুটবলৰ খেল চালি মানে গম পাওঁ যে ব্ৰাজিল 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 নকয় আমাৰ ব্ৰাজিল ব্ৰাজিল কৰি আছে ব্ৰাজিল যি নহওক সেইবিলাক চৰিত্ৰ লৈ গৈছিল স্পেইনৰ পৰা আৰু সেইকাৰণে তেওঁলোকৰ ফুটবল খেলাৰ ৰীতিটো অলপ বেলেগ মই সেইটো কথা লিখিছিলোঁ যে সাপৰ নিচিনা যেতিয়া এটা মাৰ যায় লৈ যাব বহল গৈ গ'লে যে ডিব্লিং কৰি মেলি দিব কিন্তু হেৰিবিলাক কি বুলি কয় ইউৰোপিয়ান সেইটো সিহঁতে এটা কিছুমান ট্ৰাইংগল কৰে এই পাছবিলাক সেইটো লাগে ইটো লাগিলে সেইটো লাগে এই ইটো লাগিলে সেইটো সেইটোৱে মই যিটো কৈছোঁ পজিটিভ কিন্তু তাত যিটো যুক্তিৰ কথা কি আছিল সেই বস্তুটো তেওঁলোকৰ তেওঁলোকৰ কবিতাবোৰত তেওঁলোকৰ গল্পবোৰত তেওঁলোকৰ উপন্যাস কিন্তু আমি এতিয়া মেজিক ৰিয়েলিজিম বুলি ক'লে বহুত শুনিলে আমাৰ অসমীয়াবিলাক সেই মেজিক একেবাৰে মেজিক ৰিয়েলিজিম এই মোৰ বস্তুটো খুব বিচাৰি নাপাওঁ সেইটো মই বহুত সমালোচকে লিখোঁ যে তেওঁলোকৰ গল্প মেজিক ৰিয়েলিজিম মই খুটিয়াই খুটিয়াই বিচাৰিব এইটো বা ক'ত পালে মই বিচাৰি মই বিচাৰি নাপাওঁ কাৰণ এই কথাৰ বস্তুটো কি মেজিক ৰিয়েলিজিম সেই বস্তুটো আমাৰ কিবা এটা দেখুৱাই সেইটো অকণমান অকল মাৰ্কেশ্বৰ নহয় যিটো ইয়চা কৰিলে ইয়চা ডাবল এল অ' এছ ইয়চা লচা নহয় ডাবল এল অ' এছ ইয়চা ইয়চা নহয় ইয়চা কৰে
বৰহেশ্বৰ ড্ৰিম টাইগাৰ, ড্ৰিম টাইগাৰখন পঢ়িলো, পঢ়িছানে কোনোবাই? লক্ষীপ্ৰিয়া পঢ়িছাই যা, পঢ়িবা, বৰ মজা কিতাপখন। মই আনিলো মাত্ৰ 60 পেজ, মাজতে তাকো গোটেই পেজটোৰ মাজে মাজতে ইমান কৰিব লাগিব। মই কম নহয় ন, ৰাতি ৰাতি পঢ়ো, এটা পেজ বা দেউতা পেজ মমিৰণ বৰুৱা আমেৰিকাত ফ্ৰান্সত থাকে ন, কণিয়াক বুলি এটা হেৰি আছে থাকে দেই, কণিয়াকটো মই তেনেকে মই পঢ়িছিলো, কিন্তু সঁচাকে ড্ৰিম টাইগাৰ এইটো যিটো মানে আমাৰ ব্ৰেকৰ যিটো টাইগাৰ, সেই টাইগাৰটো মানে তাত হেৰি কৰি চাওঁ, তাৰ ওপৰত কাভাৰটো যেতিয়া এটা হেৰিটো উৎকাত উৎকাত মানে এইখন দেখিলে এতিয়া মই খুব সাৱধানে ৰাখোঁ, এতিয়া 700 টকাটো 93 700 টকা 7000 মানেই হ'ল নেকি, নহয় আজি 27 বছৰ 700 টকা 7000 মানেই হ'ল, সেইখন মানে খুব হেৰি কৰি ৰাখোঁ। আৰু সেইখন কিন্তু মই প্ৰায় 60 পেজৰ হেৰি 10 দিনমান পঢ়িলোঁ দেই, ৰাতি ৰাতি এটা মই লাহে শব্দ কঠিন শব্দ কেতিয়াবা পূৰা চেলেকি চেলেকি পঢ়িলোঁ। এই বৰহেশ্বৰ কথাটো কৈছোঁ যে বৰহেশ্বৰ কথা আমি সকলোৱে জানো যে বৰহেশ্বৰ গাই হৈছে বৰহেশ্বৰ, এটা কথা মই জানিব যে বৰহেশে সদায় হালধীয়া টাই মাৰিছিল, হালধীয়া টাই মৰাটো কাৰণ বৰহেশ সম্পূৰ্ণ নাচিল, হালধীয়া ৰংটো সদায় আউটষ্টেণ্ডিং, মষ্ট আউটষ্টেণ্ডিং কালাৰ, সেইকাৰণে দেখা পোৱা যায়, সেইকাৰণে এইবিলাক স্কুল বাছ টেক্সি হালধীয়া ৰং কৰি দিয়ে, বৰহেশৰ হালধীয়া টাই মাৰিছিলে আৰু তাৰ ওপৰতে তেওঁ সেই য়েল্ল' য়েল্ল' বুলি কবিতা আছে, আৰু তেওঁ বাঘৰ এইবিলাক আছিলে য়েল্ল' বুলিয়ে কৈছে, হয় বুজিলে য়েল্ল'কে হয় তেওঁ য়েল্ল' সেইটো কাৰণে বাঘবোৰ ইমান জিৰণি থকা বুলি কৈছিল, তেওঁ য়েল্ল' কবিতাটো তেওঁ টাই মাৰিছে য়েল্ল' টাই, সেইটো মানুহবিলাক অলপ যদি মানে চকুত চলিয়াই ধৰিলেও দেখা পায়, চকু চলিয়াই ধৰা গম পাইছে না কি এই কেতে এইটো চলিয়াই কয় গোটেই চলিয়াই, যি নহওক মই বহুত বেবেৰি বাঙেই কৈ আছোঁ, মই সদায় কথাবোৰ বেবেৰি বাঙে কওঁ, কাৰণ মোৰ এইটোত সাধাৰণতে মোৰ চিন্তা চৰ্চাও অলপ মানে অলপ নট ফেণ্টাষ্টিক বাট ইউ ন' ফুল অফ ফেণ্টাচিজ, সেইবিলাকত কথা আছে, আৰু যদি কোনোবাই কিবা জানিবলৈ বিচাৰে, কোনোবাইতো আমাৰ সৰু ল'ৰা ছোৱালীবোৰ দেখাৰ কাৰণে কৈছে, তেওঁলোকৰ কেতিয়াবা জানিবলৈ কিবা মন যাব পাৰে, তেওঁলোকক সুধিলে মই তেওঁলোকক সন্তুষ্ট কৰিবলৈ যত্ন কৰিব পাৰোঁ, যদি কাৰোবাৰ কিবা প্ৰশ্ন আছে, আছে নেকি ছোৱালী, নাই আছে নেকি কিবা প্ৰশ্ন, এঘণ্টাই ক'লো তেওঁ মোক একো মোৰ পৰিবাৰ মোক একেবাৰে ঘৰ খাবলৈ বেছি হ'ব নলব কাৰণ আচলতে মানে কি ডিস্ক শব্দটো অৰ্থটো জানে, ডিস্ক শব্দটো ক'ৰ পাৰি ডিস্ক, সেইটো হৈছে এই যে অস্থি চৰাইটো সেই জেনবিতা বুলি কয়, এই এঠাইত নাচাই এই এনে কেনেকৈ কৰে ন, এই উৎসৰাইটো আমি উৎসৰাই বুলি কওঁতে সি এনে কেনেকৈ
ডিস্কোর্সটো তেনেকুৱা বস্তু, ডিস্কোর্সটো তাৰ পৰাই আহিছে। ডিস্কোর্স মই গতিকে ময়ো অলপ উৎসৰাই দৌৰটোৱে দি থাকোঁ, মোক পটকৈ ধৰিব নোৱাৰে, উৎসৰাই সেইটোৱে দি থাকোঁ। আৰু কিবা কোনোবাই সুধিবলগীয়া আছে যদি, মই যিসকল অধ্যাপক আছে তেওঁলোকক কোৱা নাই দেই, তেওঁলোকে মোক মানে জাতক পেলাব, যিসকল হেৰি আছে ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে কিবা যদি আছে কৰিব পাৰে, যে মানে লাটিন আমেৰিকান লিটাৰেচাৰ সম্পৰ্কে, এতিয়া লাটিন আমেৰিকান লিটাৰেচাৰ বুলি আমি সাধাৰণতে গোটেই কবিতাবোৰ চিলিয়ে কিয় সেইটো হয়, কিয় মেক্সিকো হয়, মেক্সিকো কিন্তু মেহিকোও কয় দেই, মেক্সিকোও কয়, এক্সটো স্পানিছত আমাৰ গণিত সোচাল মেক্সিকো, কেতিয়াবা মেক্সিকো এক্সৰ ঠাইত জে দিয়ে, তেতিয়া মেহিকো ডন কিহতে নাইবা ডন কিহতে জে দি উঠে, জে অতি ডন কিহতে, তেতিয়া সেই হ'লেও লিখে। আৰু তোমালোকৰ মনত ৰাখিবা আমাৰ যিটো এই তোমালোকে ডিক্সনেৰী চাবাচোন, যেতিয়া ইংলিছ ডিক্সনেৰীখন চাবা, তাৰপৰা ফ্ৰেন্স ডিক্সনেৰী বা জাৰ্মান ডিক্সনেৰী, একেইটো টি এইচ হেৰিটো শব্দ ইংলিছত যিমান বাকীবিলাক লেংগুৱেজ নাই, টি এইচ বোলে বাকীবোৰ লেংগুৱেজ সদায় থ আৰু ডিটো সদায় দ দ নহয়। ৰবাৰ্টো বলানো, ৰবাৰ্টো বলানোৰ কথা সুধিছে এগৰাকী অধ্যাপকে, আচলতে হেৰি কৰে চিটিকাত কৰিবৰ মন, চিটিকাত চিটিকাত জানো, চিটিকাত চৰাইটো ধৰে চিটিকাত, সেই চিটিকাত কৰিবৰ মন বলানো, তেওঁ উপন্যাসবোৰ নামবোৰ তেতিয়া আটাইখিনি পঢ়িছোঁ, কিন্তু তেওঁ কবিতা কিতাপখনে মোৰ ৰোমেণ্টিক দ, ৰোমেণ্টিক দ, আৰু সেইখন যেতিয়া আমি দিওঁ তেতিয়া বলানো ৰোমেণ্টিক দ মোৰ মানে ভাল লাগে, মই সেই সম্পৰ্কে লিখিছিলোঁ ৰোমেণ্টিক দ। আমাৰ এই ৰাজীৱ বৰা যে, ৰাজীৱ বৰাই সেইকাৰণে সেই মোৰ সেইটো ভৰিবিলাক কুকুৰৰ ওপৰত এটা কবিতা লৈছিলে, মই ক'লোঁ যে সেই ৰাজীৱ তোমাৰ এই কবিতাটো চাই আপোনাৰ সেইটো বলিয়ে মই মোৰ ঠিক আছে এই ৰোমেণ্টিক দ সেইখন পঢ়ি খুব ভাল পাবা, মই কোনো বিষয়ে বিস্তৃতভাৱে নকওঁ, কিন্তু তাত এক কিছুমান শব্দ ব্যৱহাৰ কৰিছিল, কাৰণ তোমালোকে সেইটো লৰকাৰ আনফেইথফুল ৱাইফ কবিতাটো পঢ়িছা চাবে বহুতে, আনফেইথফুল ৱাইফ কথা চাবলৈ আনফেইথফুল ৱাইফ বুলিলে ভাল ভাল নালাগে নেয়াৰফুল, আনফেইথফুল ৱাইফ বুলি যিটো কবিতা আছে প্ৰতিটো স্তৱক চাৰিটাকে লাইন, প্ৰথমটো স্তৱকত মাত্ৰ তিনিটা লাইন, কাৰণ যেতিয়া নাটক সেই লাভ ইজ এ ডেম চাম আছে নিচিনা দেই, এই কবিতাটো নাটক লগাই তেওঁ মানে কথাটো ডেট চি ৱাজ মেৰিড এই কথাটো নকলে গোপনে ৰাখে, সেইকাৰণে দৰকাৰ প্ৰথম স্তৱকটো তিনিটা লাইন, বাকীবোৰ স্তৱকত চাৰিটা লাইন, কিন্তু সেইটো স্তৱকত তিনিটা লাইন আছিলে, আৰু সেইটো হেৰিটো ৰোমেণ্টিক দৰ্শনৰ সেইটো কবিতা বুলি হোৱা সেইটো হেৰি লৰকাৰ প্ৰভাৱ, লৰকাৰ প্ৰভাৱ, আৰু লৰকাৰ ওপৰতো দেখি ভালেই ভালেই এই এই হেৰিটো এইবিলাকে বেছি হয় বুলি, শ্লিপিং বিউটি লৰকাৰ, লৰকাৰ শ্লিপিং বিউটি শ্লিপিং বিউটি মানে শ্লিপিং ৱোমেন, ছোৱালীবোৰে ধুনীয়া কৰে, হয় নহয় পাইছোঁ মই সেইকাৰণে।
সেইটা কবিতাটোত আকৌ মানে পুতিলে বিলে বিলে ৰাণীগৰাকীয়ে শুই আছে বিলে বিলে মানে সেইকাৰণে তাত সেইডোখৰো কিছুমান কথা কয়, গতিকে সেইকাৰণে এই জাজ বুলি এইটো আছিল যে ৰবাটো জাজ বুলি যিটো প্ৰেচেণ্ট প্ৰেচেণ্ট ইউনিভাৰ্চিটি চাউথ জাৰ্মানী, তাত সেইবিলাক হ'ল মানে সদায় কবিতা এটা সেই কবিতা যে দুইটা বস্তু পলিটিক্স এণ্ড হাৰ্মনিটিক্স দুইটাই লাগিব, নহ'লে কবিতা এটা সম্পূৰ্ণ জাজ কৰা নহ'ব কবিতা আৰু এইবোৰ কথা পঢ়ি গ'লে কিছুমান বস্তু আমাৰ অসমীয়াত এতিয়া জাজ বুলি ক'লে ক'লে জাগি জাগি উঠা জাগি উঠা বোলে এইটো জেঠাই জেঠেৰি জেঠি এনেকুৱা যেন লাগিব, সেইটো আৰু কৰিব নোৱাৰি শব্দটো, গতিকে জ্বৰটো সেইবিলাক সেইকাৰণে অনুবাদ কৰাটো টান, অনুবাদ কৰাটো টান। এতিয়া মই এজন ট্ৰান্সলেট কৰা সেই কৈছিলোঁ মই যে ইউ ট্ৰান্সলেট দ্য লাইন্স অফ এ পোয়েম, ডোণ্ট ট্ৰাই টু ট্ৰান্সলেট দ্য লাইন্স অফ এ পোয়েম, ইউ ট্ৰাই টু ট্ৰান্সলেট দ্য পোয়েম, নহ'লে আমাৰ ট্ৰান্সলেশ্যনৰ গণ্ডগোলটো হৈছে ট্ৰান্সলেট দ্য লাইন্স আমাৰ প্ৰদীপ আচাৰ্যী নহয়, প্ৰদীপ আচাৰ্যী কিন্তু কেতিয়াবা ইয়াত প্ৰদীপ আচাৰ্যী কেতিয়াবা বহুত দূৰলৈ যায়গৈ, খিয়াল ভট্টৰ কবিতা যেতিয়া এনচিয়েণ্ট গংছ যেতিয়া পঢ়া তাত দেখিব যে তেওঁ একেবাৰে অৰিজিনেল কবিতা যেন পাবা, এই খিয়াল ভট্টক পাহৰি নাপাবা কবিতাবোৰ, সেইটোৱে হৈছে আচল ট্ৰেঞ্চলেশ্যন। কিন্তু কেতিয়াবা হিয়েন ভট্টৰে মই গুৱাহাটীতে এবাৰ কৈছোঁ নতুন কবিখিনি গোটাই আছে মই বোলো তেওঁলোকক কৈছোঁ তোমালোকে অনুশীলন কৰিবলৈ হ'লে এটা কথা এই আমাৰ প্ৰদীপ আচাৰ্যী এনচিয়েণ্ট গংছত থকা কবিতাবোৰ অসমীয়া অনুবাদ কৰা, হিয়েন ভট্টক অনুবাদ কৰিছোঁ ইংলিছলে, মই কৈছোঁ তোমালোকে অসমীয়া অনুবাদ কৰা কি বেলেগ হৈ গৈছে যাবা, সেইটোৱে হেৰি মানে প্ৰথমটো যিটো কমপ্লেক্সনৰ পিছত এটা কণ্টেম্পলেশ্যন অন্য প্ৰথমটোৱে হেৰি কণ্টেম্পলেশ্যন গৰমে গৰমে তাত কৰিব আৰু ঠাণ্ডা হ'লে কমপ্লেক্সনৰ কাৰণে ভাল, কমপ্লেক্সন মই দুইটা কৰিলোঁ কণ্টেম্পলেশ্যন এণ্ড কমপ্লেক্সন দুইটাৰ কাৰণে চাহ আৰু নকওঁ নহয় হেৰি কি বুলি কয় কল্যাণ কালি বৰ্মা চাহকাপ খাই শেষ কৰিলোঁ চাহকাপ মোৰ আগেদি লৈ লৈ ফুৰিছে মোৰ বিয়া নাই হেৰি মানে হেৰি হেমলেট হৈ গৈছে আৰু প্লিজ হেমলেট ইজ নেগলেক্টেড সেইটোতো ভাবিব নোৱাৰি, মই সেইকাৰণে কৰিলোঁ চাহ মই খাওঁ এতিয়া সেইকাৰণে আজি মানে হেৰি আমাৰ দুৰ্ভাৱে চাহটো আগতেই নিচিছে।